অসমীয়া জাতির বাপতি হাহন তিনিটা বিহুর ভিতর অতিকৈ গুরুত্বপূর্ণ বিহু কাতি বিহু। আজি কাতি বিহু লক্ষ্মী পথারত বাড়ি ঘর আর তুলসীর তলত চাকি বন্তি জ্বলায় পরম্পরাগতভাবে লক্ষ্মীক আদরে। কৃষিজীবী অসমীয়ায় হিয়ার আমঠু কঙালী বিহুক লৈ নুমলীগড় মৰঙীৰ হাবিগাঁৱত এইদৰে আনন্দ উল্লাস উদ্দীপনাৰে পালন কৰি আহিছে কাতি বিহু। পথাৰৰ ধাননিত অপকাৰী কীট পতংগ নাশ কৰি শস্যৰ শ্ৰীবৃদ্ধিৰ বাবে জীয়ৰী বোৱাৰীয়ে বন্তি প্ৰজ্বলন কৰি তুলসী তলত বন্তি জ্বলায় আকাশ বন্তি জ্বলায় লক্ষ্মী আইৰ ওচৰত প্ৰাৰ্থনা কৰি মংগল কামনা কৰিলে। এনেদৰেই আজি কাতি বিহু অর্থাৎ কঙালী বিহু উদযাপন করেছে অসমীয়া জাতিয়ে। তলে তলে মৃগ পহু চরে গোসাই হরধনু ধরে যার ঘরে জ্বলায় বন্তি গোসাই ফুরে দিনে রাতি পিও পিও গোসাই হরধনু ধরে। আজি কাতি বিহু দিনা তুলসী পুলি ৰুই ভেটি বনাই প্রসাদ দি লৰা ছোৱালী সকলোকে গধূলি মাটি চাকি দি কৰি প্ৰাৰ্থনা কৰি পেলাই ধাননিটো চাকি দি বন্তি দিছোঁ দি সকলোখিনি আজি এই ৰং ধেমালি কৰি আমি কাতি বিহু দিনা ৰাতিপুৱা ঢেঁকী পিঠাগুড়ি খুলি মাহঁতৰ লগত পিঠা পনা বনালোঁ। তাৰপিছত আইতাৰ লগত তুলসী ভেটি বনাই পেলাই সন্ধ্যালৈকে গোটেই ল'ৰা ছোৱালীখিনি আহিলে। চবৰ লগতে আমি প্ৰাৰ্থনা কৰিলোঁ, প্ৰসাদ খালোঁ তুলসী ভেটি তলত। তাৰপিছত আমি ধাননিত গৈ পেলাই চাকি দিলোঁ। ধাননিত যিহেতু চাকি দিয়া আইতাহঁতে কৈ আহিছে চাকি দিলোঁ। ছমাহে আমি কোভিডৰ যিটো পৰিস্থিতিত আমি ভুগি আছোঁ যথেষ্ট কষ্ট হৈছে মানুহখিনি। তাৰ মাজতো আমিতো বহাগৰ বিহু পাতিব নোৱাৰিলোঁ। কাতি বিহুটো এইবাৰ মানুহখিনি নিয়ম কৰিছে যিহেতু ঘৰতে পাতিব পাৰে কাতি বিহু নিয়ম কৰিছে। বাকী উৎসৱ পাৰ্বণবোৰতো এইবাৰ যথেষ্টখিনি বন্ধাই হৈ আছিলে, লাহে লাহে শিথিল হৈছে যদিও কোভিডৰ পৰা মানুহখিনি পৰিত্ৰাণ পাব কাৰণে। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইমছ।